গাইস ওয়েলকাম ব্যাক টু মাই চ্যানেল বেস্ট ব্লগ। আজি তার মানে কাতি বিহু কাৰণে আমি আজি উটিঙা পাৰিবলৈ আহিছোঁ। তাৰ মানে উটিঙা ছাকি লুকাব লাগে না, হেৰিত ঘৰতো লুকায় আৰু আমি পাথাৰত লুকাম। তাৰ মানে বেলেগত তাত লুকাম, আমাৰতো মাটি নাই পাথাৰত লুকাবৰ কাৰণে। আমি এতিয়া সেই ইয়াৰ তাতে অঞ্জনহাৰ তাতে লুকাম আৰু এই চিকে ব্লক তাতে লুকাম। এতিয়া আমি উটেঙা পাৰি আছোঁ, চাওক সেইটো গাছৰ উঠি আছে, চাওক চিকে ব্লক এই ওপৰত উঠিছে, পূৰা একদম ওপৰত। এতিয়া আমি টেঙা চেঙা পাৰি আৰু যাম আৰু ছাতি লুকাম গধূলিবিলাক। আপোনালোকে চাই থাকিব একদম লাষ্টক লৈ। এতিয়া তাৰমানে গাইছ ওপৰত উঠি আছে আমাৰ দাস। এতিয়া আমি তাৰমানে টেঙাটো পাৰিম, সেই ওপৰত টেঙা আছে, চাওক এই পূৰা ব্লাড হৈ গৈছে। তাৰমানে মোবাইলটো চাওক আৰু এইভাগে আছে অঞ্জন ভিডিঅ' কৰি আছে। আৰু এতিয়া আমি টেঙা চেঙা পাৰি মাত্ৰ যাম আৰু চাই থাকিব একদম লাষ্টক লৈ। সেইটো আছে অবিনাশ, সেইটো এটা যে গান মাৰিছিলে সেইটো অবিনাশ। আৰু এইভাগে আছে বাৰী না কি হা বাৰী ছিঙাইছা হা এই বাৰী ছিঙা মাত্ৰ এতিয়া দুই পাব ইয়াত চাব। মই এতিয়া তাৰমানে কিমান টেঙা পাৰিলোঁ চাওঁ, এয়া চাওক ইমাহত টেঙা পাৰিলোঁ, এক মাহত টেঙা পাৰিলোঁ তাৰমানে ঔটেঙা। এতিয়া ইমাহত ছাতি জ্বলাব লৈ যাব লাগিব পথাৰত আৰু ঘৰতো লুকাব লাগিব। এয়া চাওক ঔটেঙা মাহ এতিয়া লৈ আছোঁ, এতিয়া লৈ যাম আৰু আমি ঘৰত। চাই থাকিব লাষ্টক লৈ কিনে একদম মই চাৰিটা লাগবই মোক গাইছ। কাতি বিহুৰ কাৰণে এইটো ব্যৱস্থাটো কৰিলোঁ। গাছৰ ওপৰত এইডাল চব গাছ ৰঙা চন্দন দেখাবে গাইছ। এই লৈ লওক, এতিয়া ভালকৈ কৰিম। যদি আমাৰ মানুহ মুচি মানে আমাৰ নিব পাৰে ইলি আৰু কৰাই ঢালি দিম ডাইৰেক্ট গাইছ। আমি এতিয়া এইবিলাক লৈ ল'লোঁ। এতিয়া দেখ কাতি বিহুৰ কাৰণে এয়া ঔটেঙা লৈছোঁ পথাৰত চাকি দিবৰ কাৰণে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, বেলেগ বাটনটো দেপান দিব হা। আমি এতিয়া এইবিলাক লৈ ল'লোঁ ছাতি লুকাবৰ কাৰণে। এয়া চাওক আমি এতিয়া ৰাতি চাকি দিব যাম, আপোনালোকে চাই থাকিব লাষ্টক লৈ আহিবা গাইছ। এতিয়া আমাৰ তাৰমানে লোৱা চোৱা হৈ গ'ল, সেইকাৰণে আমি এতিয়া যাই আছোঁ। এতিয়া আমি বল খেলিম, তাৰমানে মেচ এখন আছে চৰাইমাৰীৰ লগত আৰু আমাৰ গাঁও সৰু চলিৰ আমাৰ দৰে চলিৰ এতিয়া আমি মেচখন খেলিব যাম। আমাৰ ইয়াতে আগৰ আছে ফিল্ডত, সেইটো চাওক বিহু বুলি গাইছ ল'লোঁ এটা গাইছ। এনেকৈ চাৰ্ট টুকুৰা কৰি দিম কেলা আৰু কেলা। এতিয়া আমি ভিডিঅ'টো লাষ্টৰ দিন চাই থাকিব আৰু আমি এতিয়া আৰু চাকিবিলাক চাকি দিব যাম, চাই থাকিব গাইছ। তাৰমানে আমাৰ চাকি বনোৱা হৈ গ'ল। এতিয়া আমি তাৰমানে পথাৰত লৈ যাম, অলপমান বাকী আছে, চাই থাকিব একদম লাষ্টক লগিন। এতিয়া লৈ যাম আৰু আমি চাই থাকিব। কাতি বিহু সেইকাৰণে আজি আমি ছাতি লুকাব যাম। তেতিয়া টেঙা চেঙা পাৰি আনিলোঁ, এইবাৰ ছাতি লুকাব যাম। মোৰ লগ কথা আহি আছে সুমনখন, এতিয়া সুমনখন আহি পাব আৰু এতিয়া আমি ছাতি লুকাব যাম, চাই থাকোঁ। তাৰমানে এতিয়া আমি আহি পালোঁ জেগাখিনি অলপমান যাব। এতিয়া আমি ছাতি লুকাম, আপোনালোকে চাই থাকিব লাষ্টক লগিন। আৰু পাছত আছে একদম আটা পাৰি আছে মানুহগিলাখান। তাৰমানে আজি তাৰমানে গাইছ ছাতি লুকাব পাইছোঁ, লাইটটো চকুত মাৰি চাই গ'লে মই ৰাস্তা দেখা মানে ক'ৰবাত ফুকি দিব আৰু গাইছ। আমি এতিয়া গাইছ আহি পালোঁ, এতিয়া চাকি জ্বলাম আৰু চাই থাকক। এতিয়া গাইছ এতিয়া চাকি গিলা আছে ধুনীয়াকৈ দি লওঁ, উপো আছে। তাৰমানে গাইছ এতিয়া আপোনালোকে চাই থাকিব। আমি এইটো বেষ্ট ব্লগ, এইটো আমাৰ অঞ্চল হয়, চাওক। এতিয়া গাইছ চাকিটো লুকাই দিম তাৰমানে ধুনীয়াকৈ। এতিয়া ছাতিটো জ্বলাই লওঁ সেয়া কৰিব লাগিছিল, গোটেই মাহে সেয়া কৰিম আৰু। আমাৰ যি ধানগিলাখান ভালে হয় আৰু শিয়াল চিয়ালে নাখায়। ধানগিলা যে ভাল হয় গাইছ, পকা বেপাৰী যে নাখায় আৰু ধানগিলা, সেয়ে আমি প্ৰাৰ্থনা কৰিলোঁ ভগৱানৰ ওচৰত। এতিয়া গাইছ সৌন্দৰ্য এটা দেখুৱাম আৰু দূৰৰ পৰা। এতিয়া বলক গাইছ ঢুকে ঢুকছি তাৰমানে হয় গাইছ হৈ গেল আৰু অলপ হৈ গেল।
গাইজ তাৰমানে এতিয়া আমাৰ ছাতি জ্বলা হৈ গ'ল এতিয়া আমি যাম আৰু ৰাতি এটা সৌন্দৰ্য দেখুৱাই দিম আপোনালোকক কেনেকুৱা হয় পথাৰখন আপোনালোকে চাই থাকিব একদম লাষ্টক লগি তাৰমানে এতিয়া মই ঘৰত আহি পালোঁ তাৰমানে এই চাওক গাঁৱত পূৰা ৰাস্তা ছাতি এতিয়া মই তাৰমানে পথাৰত নাযাওঁ আৰু তাৰমানে ফ'কাছ কৰিব নোৱাৰে মোৰ লাইটটো তাৰমানে আইফোন নহয় না তাৰমানে সেইকাৰণে এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰি দিম আৰু অলপমান আগক লগি দেখুৱাই দিম কেনেকৈ লাইট মাহা জ্বলি লাইটে আৰু চাকি মাহা জ্বলি আছে চাওক পূৰা চাইৰ হিলে হাই গাইজ তাৰমানে এতিয়া আমি টঙত বহি আছোঁ তাৰমানে ভিডিঅ' এডিট কৰি আছোঁ আৰু কাতি বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ মোৰ ফালৰ পৰা আৰু ভিডিঅ' চাই কেনে পালে কমেণ্ট বক্সত জনাই দিব আৰু যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘাটিটো বাজাই দিব আৰু নেক্সট ভিডিঅ' অতি সোনকালতে আহি আছে আপোনালোকে চাবলৈ ৰাতি হৈ থাক বাই বাই গাইজ